হেল্ল' ফ্ৰেণ্ডছ, মই সবিতাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। আৰু আজি মই আপোনালোকক দেখুৱাম মগজদানাৰ সৈতে মাছৰ কাৰী। আহকচোন আমি বনাওঁ। ইয়াত মই লৈছোঁ তিয়াই থোৱা মগজদানা 50 গ্ৰাম, বিলাহী 1, পিঁয়াজ 1 আৰু জলকীয়া 3-4টা, নহৰু প্ৰায় 1 লৈছোঁ আৰু আদা 1/2 ইঞ্চিমান। গোটেইখিনি বস্তু এতিয়া মই এটা মিক্সাৰ গ্ৰাইণ্ডাৰত দি পেষ্ট বনাই ল'ম। এয়া মই মাছ লৈছোঁ 6-7 পিচ আৰু মই কেৰাহী এখনত তেল গৰম হ'বলৈ দি থৈছোঁ। এতিয়া মই মাছখিনি ফ্ৰাই কৰি যাম। মাছখিনিত মই নিমখ হালধি সানি লৈছোঁ আৰু এইখিনি ফ্ৰাই কৰা হ'লেই মই আঞ্জাখন বনাম। মাছখিনি প্ৰায় মোৰ ফ্ৰাই কৰা হৈ গ'ল আৰু একেখন কেৰাহীতে মই জলকীয়া 2টা, শুকান জলকীয়া আৰু পাঁচফোৰণ অকণমান আৰু তেজপাত এখিলাত দি দিছোঁ। আৰু ইয়াত মই পেষ্ট কৰি লওঁ মগজদানাখিনি দি দিলোঁ। এইখিনি অকণমান ভাজি মই বিলাহীৰ পেষ্টখিনি দি দিম আৰু নিমখ হালধিও মই একেলগে দি দিলোঁ। এতিয়া মই বিলাহী আৰু পিঁয়াজৰ পেষ্টটো দিলোঁ। আৰু এইখিনি প্ৰায় ভজা হৈ গৈছে। ইয়াত এতিয়া মই গৰম পানী জোখমতে দি দিম। এইখিনি যিহেতু বেছি পনীয়া নহয় এইটো আঞ্জা, পানী মই কমকৈ দিছোঁ। আৰু ইয়াত ধুনীয়াকৈ উতলি আহিছে। এতিয়া মই ইয়াত ফ্ৰাই কৰি লওঁ মাছখিনি দি দিম। আৰু ইয়াত চাওক 6-7 মিনিট পিছত এনেকুৱাকৈ ধুনীয়াকৈ উতলি আহিছে আৰু গ্ৰেভি হৈ আহিছে এইখিনি। প্ৰায় মোৰ আঞ্জাখন ৰেডি হৈ গ'ল আৰু মই গেছটো অফ কৰি দিম এতিয়া। ইয়াত চাওকচোন দেখিবলৈ বৰ ধুনীয়া হৈছে আৰু এইটো আঞ্জা খাবলৈ বহুত টেষ্টি হয়। আপোনালোকেও এনেকুৱাকৈ খাই চাবচোন আৰু খাই কেনেকুৱা পালে কমেণ্টত নিশ্চয় জনাব। যদি ৰেচিপিটো চাই ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।